গুৱাহাটীৰ ফল মূলৰ বজাৰত পুনৰ অভিযান। ট্ৰাকে ট্ৰাকে জব্দ বিষাক্ত কাৰবাই দিয়া কল আম। গণেশগুৰি হেঙেৰাবাৰীৰ কেইবাটাও গুদামত তালাচী। মাৰাত্মক কাৰবাইত দি পকোৱা ফল মূলেৰে ভৰিছে ৰাজ্যৰ বজাৰ। বিষাক্ত কাৰবাইত দি পকোৱা কল আৰু আমৰ অসাধু ব্যৱসায়ীৰ বিৰুদ্ধে সোমবাৰেও গুৱাহাটী মহানগৰীৰ কেইবাটাও স্থানত চলিল অভিযান। স্বাস্থ্য আৰু খাদ্য সুৰক্ষা বিভাগৰ এটা বৃহৎ দলে আৰক্ষীৰ সহযোগত গণেশগুৰি হেঙেৰাবাৰীৰ কেইবাটাও গুদামত চলালে তালাচী। স্বাস্থ্য আৰু খাদ্য সুৰক্ষা বিভাগৰ অভিযানত জব্দ হল ট্ৰাকে ট্ৰাকে বিষাক্ত কাৰবাই দিয়া কল আৰু আম। গোচৰ ৰুজু হল কেইবাজনো অসাধু ব্যৱসায়ীৰ বিৰুদ্ধে। কিন্তু শেষ মুহূৰ্তত আমি বস্তাৰ তলত, কাৰ্টুনৰ তলত পাউডাৰখিনি পাইছোঁ আৰু এইটো প্ৰমাণিত হৈছে যে গোটেই কল আৰু আম যিখিনি আছিল সেইখিনি গেছেৰে পকোৱা হৈছে কেলছিয়াম কাৰ্বাইডেৰে। একশ্যন এইকাৰণে ল'ব নোৱাৰোঁ, ইয়াত মালিক নাই, ইয়াত কৰ্মচাৰী দুজনমান আছে, দুই চাৰিজন কৰ্মচাৰী আছে, মালিক কিন্তু এজনো নাই। মালিকবিলাক সদায় পলাতক, সদায় পলায় আৰু আজিলৈকে আমি এজন মালিকো মানে বিচাৰি পোৱা নাই। ৰাইজৰ সহায়ৰ বাবে এই আম আৰু কলখিনি আমি এতিয়া ডিষ্ট্ৰয় কৰি দিম। অভিযানৰ সমান্তৰালভাৱে কৌশল সলনি কৰিছে ফল মূলৰ একাংশ অসাধু ব্যৱসায়ীয়ে। কল আমত নিৰ্দিষ্টকৈ কাৰবাইত নিদি বস্তা বা কাৰ্টনত কাৰবাইত টোপোলা কৰি পকাইছে ফল মূল। অভিযানৰ সময়ত কাৰবাইত দি কল আৰু আম পকোৱাৰ কথা স্বীকাৰো কৰিলে ফল মূলৰ ব্যৱসায়ীয়ে। স্বাস্থ্য আৰু খাদ্য সুৰক্ষা বিভাগে অভিযান অব্যাহত ৰখাৰ লগতে এইবাৰ অসাধু ব্যৱসায়ী গ্ৰেপ্তাৰ কৰা হ'ব বুলিও ঘোষণা কৰিলে বিভাগটোৰ বিষয়াই। কেমেৰা পাৰ্চন বিপুল কলিতাৰ সৈতে অপূৰ্ব কুমাৰ কাৰ্জী, DY365।